আপোনাৰ মৰমৰ জলিও ঠেঙামা চেনেলটো সাবস্ক্ৰাইব কৰক আৰু কাষতে থকা নটিফিকেশ্যন বেলটো ক্লিক কৰক তেতিয়াহে এই চেনেলৰ নতুন আপডেটছবোৰ পাই থাকিব দীপৰ বিল গৈ থাকে নেকি জুকে ধৰতে আপোনাক কোনে মাতিছিলে জুকে ছোৱালীজনীকে ধৰিছিলে আপোনাক মাতিছিলে ন মোক মাতিছিলে কিন্তু মই নিজে বচাব নগ'লো মই জুক মোৰ বেট লেটাৰ ঘিন লাগে সেইকাৰণে উৎপলদাক পঠিয়াই দিলোঁ নমস্কাৰ মই ৰাকেশ ৰিয়ান আৰু আপোনালোকে চাই আছে অসমৰ জনপ্ৰিয় ইউটিউব চেনেল জলিউড হাংগামা আৰু এই চেনেলটো মোৰ খুবেই প্ৰিয় আৰু লগতে যদি আপোনালোকে ভাল পায় তেন্তে লাইক কৰক সাবস্ক্ৰাইব কৰক আৰু শ্বেয়াৰ কৰক আৰু কাষত থকা বেল আইকনটো টিপি দিয়ক থেংক ইউ হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু জলিউড হাংগামা চ' বাকীবোৰ পাৰ্ট চাইছে চাগে ৰাকেশ দা চ' এই পাৰ্টটো বেছি ব্যতিক্ৰমী হ'ব চ' এইটো আমাৰ জলিউড হাংগামাৰ লাভ ষ্টৰী ৰাউণ্ড চ' ৰাকেশ দা আমি লাভ ষ্টৰীলৈ আহোঁ এইটো মানে চবকে ঝেং ৰাউণ্ড চ' আপোনাৰ জীৱনত প্ৰথম প্ৰেমৰ অনুভূতি কেতিয়া হৈছিল আৰু ক'ত কেনেকৈ সৰুতে একদম দেই সেইটো মই অন্য চেনেলৰ লগতো কৈছোঁ হয় একদম সৰুতে চাগে মই ক্লাছ 1 নে 2ত আছিলোঁ তেতিয়া ৰূপাই ডনস্কুলত পঢ়ি থাকোঁতে আৰু তেতিয়া সৰু ছোৱালী আছিলে মই লাষ্ট এটা চেনেলত দিছিলোঁ মানে এই কথাখিনি কৈছিলোঁ হা তাৰপিছত মনত পৰিলে ছোৱালীৰ নাম কিন্তু ছোৱালীৰ নামটো নকওঁ সৰু আমি কি কয় তেতিয়া স্কুললৈ যাওঁ পিছলৈ বেছিতে আগফালে ফ্লাক্সটো লৈ আৰু তো তেনেকৈ যাওঁতে একেলগে বহোঁ ছোৱালীজনী মানে চুলিখিনি গ'ল্ডেন হয় এনেকৈ পুতলা টাইপ যে আগফালে পৰি থাকে পিছফালে এনেকৈ বেনি কাঠা দুইফালে আৰু খুব সাংঘাতিক মোৰ একদম দৌলটো যেনেকুৱা তেনেকুৱা লাগে চ' সেই তাইৰ লগতে এই প্ৰথম মানে ভাল লাগে যে প্ৰেম নে কি নাজানো ভাল লগাটো কেতিয়াবা চুলি টানো এটেনশ্যনটো মানে ক্ৰিয়েট কৰিবলৈ কেতিয়াবা টিফিন একেলগে খাওঁ তো সেইটো ফাৰ্ষ্ট ভাল লগা অনুভূতি একজেক্টলি প্ৰেম হয় নে কি নাজানো কিন্তু প্ৰথম লাইফৰ ভাল লগা অনুভূতি ক্লাছ 2-3 মানত আছিলে তাৰপিছত আকৌ এইবিলাক হৈ থাকে ভাল লগাবিলাকতো হৈ আছে ক্লাছ 7 মানত এবাৰ ভাল লাগিছিলে এনেই আৰু ল'ৰাটোকে লগৰ লগে জোকাই থাকে যে আকৌ 10 মানত আকৌ 11-12 এইবিলাক আৰু তাৰপিছত আছে আৰু বৰ্তমান একদম ট'টেলি ছিংগল একদম সত্য কথা ট'টেলি ছিংগল এটা বৰ্তমান ছিংগল চ' তেনেহ'লে চান্স আছে কাৰোবাৰ যদি চাই আছে ভিডিঅ'টো ৰাকেশ দা ছিংগল আছে নাই কৃষ্ণ সেইবিলাক নহ'ব ঘৰৰ পৰা চাই দিব চাই মেলি বিয়া পাতিম আৰু 15 বছৰৰ পিছত বহুত দেৰি হৈ যাব দেখোন চাওঁচোন নেপাতিব পাৰোঁ সোনকালে পাতিব পাৰে ভাগ্যত যেতিয়া লিখা আছে আপোনাৰ তেতিয়াই হ'ব আমি নিজৰ ফালৰ পৰা ভাবি লাভ নাই প্ৰত্যেকবাৰ ভাল পাওঁতেতো ভবাই যায় যে মই এজনীকে বিয়া পাতিম তাৰপিছত দেখোন কিবা নিমিলেগৈ কাহানী চ' সৰু কালৰ কথাটো কৈছিলে চ' সৰু কালত আপুনি ৰহিমলা আছিল নেকি মহাভাৰত চাব গৈছিলে নহয় ৰহিমলাজনী এদিন নহয় ৰহিমলা তেনেকৈ মহাভাৰত আচলতে কথাটো কি এই কাহিনীটো কিন্তু সঁচা চাব আহে যে আগতে তো আমাৰ তেতিয়া এতিয়াও মনত আছে ৰাজীৱ গান্ধী যিদিনাখন ঢুকাইছিলে ৰাজীৱ গান্ধী যিদিনা মৃত্যু হৈছিলে সেইদিনাখন আমাৰ ঘৰত টিভি আহিছিলে কোন চন পাহৰিলোঁ মেবি 91 হ'ব নেকি ন ব্লেক এণ্ড হোৱাইট টিভিতে বাকচ লগা টিভিটো যে তেতিয়া ঠেলা এখনত লৈ আনিছে আৰু টিভিত লগাইছে এণ্টেনা ঘূৰোৱা সেইবিলাক তাৰপিছত যেতিয়া চাব শিকিছোঁ আৰু যেতিয়া দিছে শুকুৰবাৰে শনিবাৰে সেই নিশা চিনেমা দিয়ে ৰাতিপুৱা 7টা বজাত ৰংগলী দিয়ে দেওবাৰে তাৰপিছত চন্দ্ৰকান্তা আছে শক্তিমান এইবিলাক তো তেতিয়া ওচৰ পাজৰৰ মোৰ আশে পাশে যিখিনি আছে আৰু সৰু ল'ৰা ছোৱালী তেতিয়া চাব আহে তো তেনেকুৱা সেইবিলাক কাহিনী আছিলে ৰহিমলা আচলতে কিন্তু ৰহিমলাজনী নাছিলে সেইটো মানে কাল্পনিক এটা চৰিত্ৰ গানটো কিন্তু খুবেই জনপ্ৰিয় হৈছিল ন জানো গম নাপাওঁ ৰিকুৱেষ্ট আহে অ'কে ৰহিমলা ঐ তোমাৰ ঘৰলৈ মহাভাৰত যাওঁ চাবলৈ ঐ ৰহিমলা ঐ গোটেই ৰবিবাৰ খিৰিকীতে ওলমি ৰৈ মনত পৰে কেতিয়াবা মিঠা মিঠা ল'ৰালিৰ সেই কাহিনী ঐ মনত পৰে কেতিয়াবা মিঠা মিঠা ল'ৰালিৰ সেই কাহিনী টিভি বুলি ক'লে আমি পাগল খোৱা বোৱা যাওঁ পাহৰি টিভি বুলি ক'লে আমি পাগল খোৱা বোৱা যাওঁ পাহৰি ৰহিমলা ঐ তোমাৰ ঘৰলৈ
মহাভাৰত যাওঁ চাবলৈ। চ' খুব বেছি জনপ্ৰিয় গীত আৰু শুনি খুবেই ভাল লাগিল। ধন্যবাদ। চ' আমি গম পালোঁ আচলতে মহাভাৰত চাব যায় ৰহিমলা গৰাকী বোলে কোনো নাছিলে, কাল্পনিক চৰিত্ৰ। কাল্পনিক চৰিত্ৰ। চ' আমি এতিয়া বেলেগ প্ৰশ্ন আহিম। আপুনি জইণ্ট ফেমিলি ভাল পায়নে? জইণ্ট ফেমিলি মই জইণ্ট ফেমিলি ভাল মানে জইণ্ট ফেমিলি সেই বস্তুটো আচলতে বিয়াৰ পিছত হেৰি হ'ব নহয় জানো? কিন্তু এতিয়া মই সেই গোটেইখিনি যেতিয়া থাকে তেতিয়া ভাল লাগে। আমাৰ মা ভণ্টি দেউতা এতিয়া বৰ্তমান আমি এইকেইটা ফেমিলি যিহেতু হৈ আছোঁ, বাকীবিলাক চব বেলেগ বেলেগকৈ থাকেই অলৰেডি। কিন্তু সেই জইণ্ট ফেমিলি পিছলৈও চাগে এনেকৈ থাকিলে ভাল লাগিব। অলং দলং ৰজা ৰাণী আৰু লুডু খেল খেলিছিলোঁ তোমাৰে লগত। এতিয়া মই ভুলতো ভবা নাছিলোঁ